সাংবাদিকতাই অতিক্রম করিলে সকলো সীমা, সাংবাদিকে হেরুৱালে নিজৰ বৈশিষ্ট্য, সাংবাদিকতাৰ চাৰিটা ডব্লিউ হেৰাল, ডব্লিউৰ স্থান ললে চাৰিটা ডিয়ে, সাংবাদিকতাৰ অৱক্ষয়ক ভৎসনা ন্যায়ালয়ৰ। কেৰালা উচ্চ ন্যায়ালয়ে শুকুৰবাৰে বৰ্তমানৰ সাংবাদিকতা বৃত্তিক লৈ কেইবাটাও প্ৰশ্ন কৰে। সাংবাদিকতাৰ ক্ষেত্ৰত চাৰিটা ডব্লিউৰ গুৰুত্ব বৰ্তমানৰ সাংবাদিকতাত নাই বুলি উল্লেখ কৰি কেৰালা ন্যায়ালয়ে তাৰ ঠাই চাৰিটা ডিয়ে লোৱা বুলি উল্লেখ কৰে। শুকুৰবাৰে কেৰালা উচ্চ ন্যায়ালয়ে সাংবাদিকতা বৃত্তিৰ লগত জড়িত সাংবাদিকসকলৰ বিষয়ে উল্লেখ কৰি কয় যে বৰ্তমানৰ সাংবাদিকসকলে কোনো তথ্য পাতি নোহোৱাকৈ বাতৰি পৰিৱেশন কৰে। ন্যায়াধীশ ভি জি অৰুণে কয় যে সাংবাদিকতাক সঠিক পথ দেখুৱাবলৈ হু, হোৱাট, হুৱেন আৰু হুৱেৰ এই চাৰিটা প্ৰশ্নৰ সহায় লোৱা হয়। কোন, কি, কেতিয়া আৰু ক'ত এই প্ৰশ্নকেইটাৰ উত্তৰ বিচৰাটোৱেই সাংবাদিকতাৰ মূল ভেটি। কিন্তু বৰ্তমান সাংবাদিকতাত স্থান পাইছে চাৰিটা ডব্লিউৰ পৰিৱৰ্তে চাৰিটা ডিয়ে। সেই চাৰিটা ডি হৈছে ডিফেম, ডেনিগ্ৰেট, ডেমনিফাই আৰু ডেষ্ট্ৰয়। অৰ্থাৎ সাংবাদিকতাৰ জৰিয়তে বৰ্তমান সন্মানহানি, অপযশ, নিচাত্মিকাভাৱ প্ৰদৰ্শন আৰু ধ্বংস কৰাটোৱে মূল লক্ষ্য। ন্যায়ালয়ে লগতে পৰ্যবেক্ষণ কৰি কয় যে আজিকালি সাংবাদিকতাত কোন, ক'ত, কেতিয়া, কি এইবোৰ প্ৰশ্নৰ উত্তৰ বিচৰা নহয়। কেতিয়াবা আনকি কিয় মানে সাংবাদিকতাত পঞ্চমটো ডব্লিউ মানে হোৱাইৰো প্ৰয়োগ হৈছিল, কিন্তু বৰ্তমান এতিয়া সৰ্বত্তে ডিৰহে ব্যৱহাৰ হয়। সাংবাদিকে এতিয়া ব্যক্তিৰ ব্যক্তিত্ব হানি কৰাৰ লগতে অপযোগ দি যিকোনো সময়তে সন্মান হানি কৰাত হাত উজান দিয়ে। চতুৰ্থ স্তম্ভত ঘূণ, মূৰ দাঙি থিয় হৈ থকাই মস্কিল হ'ব মেডিয়াৰ, যিহকে মন যায় তিহকে প্ৰকাশ কৰে মেডিয়াই। মৰুনন্দন মায়ালালী নামৰ ইউটিউব চেনেলটোত এগৰাকী বিধায়কৰ বিৰুদ্ধে এক সংবাদ পৰিৱেশিত হৈছিল। মৰুনন্দন মালায়ালীৰ সম্পাদক চাজন্স কাৰিয়াৰ বিৰুদ্ধে বাতৰিটো পৰিৱেশনৰ পিছতে বিধায়ক পি ভি শ্ৰীনিজিনে ন্যায়ালয়ত গোচৰ তৰিছিল। বাতৰিটো পৰিৱেশনৰ পিছতে অনুসূচিত জাতি, অনুসূচিত জনজাতি সুৰক্ষা আইন 1999 আৰু কেৰালা আৰক্ষী এক্টৰ অধীনত দোষী সাব্যস্ত হৈছিল সম্পাদকগৰাকী। উল্লেখ্য যে বিধায়কজনৰ বিৰুদ্ধে ইউটিউব চেনেলটোত কিছুমান মিছা, ভিত্তিহীন, মনে সজা বাতৰি প্ৰচাৰ কৰা হৈছিল। এই সম্পৰ্কত সম্পাদক স্কাৰিয়াই কয় যে তেওঁলোকৰ চেনেলত এনে বাতৰি প্ৰচাৰ কৰাটো সঁচা, কিন্তু তেনে বাতৰি প্ৰচাৰ কৰাটো তেওঁলোকৰ উদ্দেশ্য প্ৰণোদিত নাছিল। তেওঁ লগতে কয় যে তেওঁ কিছু প্ৰকাশ কৰিব নোৱাৰা উৎসৰ পৰা লাভ কৰা তথ্যৰ ওপৰত ভিত্তি কৰি বাতৰিটো প্ৰস্তুত কৰিছিল, কিন্তু বিধায়কগৰাকীৰ অভিযোগৰ পিছতে তেওঁলোকে ভিডিঅ'টো আঁতৰাই দিছে। বিগত 16 জুনত এক বিশেষ আদালতে স্কাৰিয়াৰ এণ্টিচিপেটৰী বেইল নাকচ কৰে। স্কাৰিয়াই ইয়াৰ পিছতেই উচ্চ ন্যায়ালয়ত জামিনৰ বাবে আবেদন কৰে। এই আবেদনো শুকুৰবাৰে নাকচ কৰে কেৰালা ন্যায়ালয়ে। উল্লেখ্য যে সাংবাদিকতাৰ বৰ্তমান স্থিতিক লৈ বহুতেই সমালোচনা কৰে। ঘাইকৈ দেশত 2014 চনৰ পিছৰে পৰা সাংবাদিকতা অৱনমিত হোৱা বুলিও প্ৰায় সমালোচিত হয়। আনকি বহুতেই বৰ্তমানৰ চৰকাৰক অন্ধভাৱে সমৰ্থন আগবঢ়াই অহা মেডিয়াক গুদি মেডিয়া বুলিও সমালোচনা কৰা দেখা যায়। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যমক ন্যায়ালয়ে মুকলিকৈ ভৰ্ৎসনা কৰা বিষয়টোৱে লজ্জিত কৰিছে প্ৰকৃত সমাজসেৱীসকলক। তদুপৰি সকলো ধৰণৰ সংবাদ মাধ্যমৰ প্ৰতিয়েই জনতাৰ বিশ্বাস হেৰাব বুলিও মত প্ৰকাশ কৰিছে এটা চামে। News Desk Report, The CrossCurrent.